খাবি দেই এটা চাহ খাব ঐ এটা কাৰ ভাৱনাত ইমানকে দুপৰি আছ যাদই দেখোন মইনো কাৰ কথা ভাবি থাকিম ৰাজৰ লগত ন তোৰ যদি ৰাজৰ লগত যদি এয়া এই যে তেতিয়া কি কৰিবি তই তেনেকুৱা কেতিয়াও নহয় মোৰ তাৰ ওপৰত বিশ্বাস আছে জানো তহঁতে ভাল পোৱাৰ ওপৰত বিশ্বাস আছে কিন্তু সময় সদায় একে নাথাকে নহয় সময় সদায় একেই হৈ নাথাকে কিন্তু আমাৰ ভাল পোৱা সদায় একেই হৈ থাকিব দে হ'ব দে চাহ খাই দিয়া তই মোক কেতিয়াও এৰি নাযাওতো নাযাওঁ বহুত ভাল পাওঁ তোক তই নহ'লে আধাৰো মোৰ এই জীৱন তই কি মই তোৰ বিহনে বিয়া থাকিব পাৰিম বুলি ভাবিছো তই সঁচা কৈছনে তাকৈ কোনেনো বুজিব তোমাৰ দৰে কোনেনো দিব মৰম তোমাৰ সমান এনে কোনো মই মাহীয়েকৰ ঘৰত ফুৰিব আহিছোঁ কিবা এটা ভাল লাগিছে কিন্তু কিয় তোৰ ইটা নাই কিমান আৰু একেদিন নাথাকিবি হয় তই কিন্তু ভুল কৰিব চা ভুল বুলিয়ে ঠিকেই কৈছে তেতিয়াই তোক বহুত ভাল পায় বাদ দে কেলা তহঁতৰ ফটা লেকচাৰ মৰচোন তহঁতৰ ঘৰত যে আছে ছোৱালীজনী ক হেনো লাহাতক কিয় এনেই সুধিছো সুধিব নাপায় নে পিছে তাইৰ নামটো ইমানকে তোক কিয় লাগে গাঁৱত ছোৱালী নিছে নামটো সুধিব নাপায় নে ঐ ৰাজ ৰবাচোন কি হ'ল কোৱা ক'ত যোৱা এনেই অলপ ব'লা নদীৰ ফালে যাওঁ ক'লে যাওঁ এনেই এপাক নদীখন ওলাই যাওঁ বহুত দেখিলো যে অৰুণাচলত কামত আছে পাছত লগ পাম হ'ব পাছত লগ পাম তুমি ৰবাচোন ক'ত যোৱা তুমি আকৌ মোৰ নামটো কেনেকৈ জানিলা তোমাৰ নামটো মোৰ ভিতৰত আগৰ পৰাই লিখা আছে মাথো তুমি আহোঁতে অলপ দেৰি কৰি দিলা হয় নেকি নহ'লেনো কমনে পিছে তোমাৰ নামটোনো কি ৰাজনীত মৰমতে চবে ৰাজ বুলিয়ে মাতে তেন্তে ময়ো ৰাজ বুলিয়ে মাতিম পিছে তোমাৰ নাম্বাৰটো পাম নেকি নাম্বাৰটো কিয় লাগে এনেই আৰু দিবলৈ টান আছে নালাগে বাৰু লৈ লোৱা তেনেহ'লে এইটোৱে ৰ'বা মই এতিয়া যাওঁ বাই আহি ৰবা তুমি নীৰৱে চেঁচা চেঁচা তোমাৰ ওলাই যাওঁ ব'লা যাওঁ জানো একো নহয় ব'লা ঠিক আছে তেতিয়াহ'লে ব'লা তোমাতে যে মগন আজি মোৰ মন হিৰে হিৰে বোৱালা কিনো উচাতন চকুতে বিৰিয়ে তোমাৰে দুনয়ন হেজাৰ ভাৱনা তুমি জিয়া জিয়া বেগে তোমাক বিচাৰে তহঁতৰ বাই ঘৰত আছে নাই কিয় ৰাজ দাই নদীৰ পাৰত বেলেগ ছোৱালীজনী লগ কৰি আছে কি মই এতিয়া পাইছো বাই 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 কি হ'ল ইমান দেখি চিঞৰি আহিছ যে ৰাজ দাই বোলে নদীৰ পাৰত বেলেগ ছোৱালীৰ লগত লগ কৰি আছে কি তোক কোনে ক'লে মোক অভিয়ে কৈছে এতিয়া দেখি আহিছে বুলি ৰাজ এতিয়া তই ৰাজ তোক মই এনেকুৱা বুলি ভবা নাছিলো তই মোৰ কথাটো শুনছোন এবাৰ তই আৰু মোক একো নকবি যি দেখিছো মই নিজ চকুৰে দেখিছো তই মোৰ কথাটো এবাৰ শুনিতো ল হেৰি দে তোৰ মোক আৰু মোক কেতিয়াও নৰখাবি ৰাজ কোন হয় তাই মোৰ প্ৰেমিকা হয় 5 বছৰ আগৰে পৰা ভাল কি কোৱা কথাটো সঁচা নেকি নহয় মানে মই তোমাকে ভাল পাওঁ তাইক পাইছিলো কিন্তু এতিয়া নহয় যদি মোক পাই যদি তাইক পাহৰিব পাৰিছা তেন্তে কি ঠিক কাইলৈ কাৰোবাৰ পাই মোকো যদি পাহৰি যোৱা
অ ৰীতা শুন না মোক মাফ কৰি দে মোক ভুল হৈ গ'ল তই ইয়ালৈ কিয় আহিছ তোক মই কোৱা নাছিলো তোৰ মোক আৰু মোক কেতিয়াও নৰখাবি বুলি তই মোক এবাৰতো বুজিছা আঁতৰি যা তই ইয়াৰ পৰা তই যদি মই জীয়াই থকাটো বিচাৰিছ তোৰ মোক আৰু মোক কেতিয়াও নৰখাবি আৰু তই এতিয়াই মোৰ কাষৰ পৰা আঁতৰি যা চকুৰ দুকুণত নিয়ৰ কণা জিলিকে জোনে আকাশত পোহৰ ঢালোতে নিয়ৰৰ কণাবোৰ চকুলো হয় বাগৰে ৰাতি নুপুৱাই মোৰ তোমাক হেৰুৱাই কিয় গলা লাইক কমেণ্ট কৰি দিব ভিডিঅ'টো যদি চাই ভাল লাগে লগতে শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইবো কৰি দিব